আজি আপোনালোকে গম পাব বলপেনৰ আঁৰৰ ইতিহাস। বলপেন কেতিয়া কেনেকৈ কোনেনো উদ্ভাৱন কৰিলে? বলপেন আৱিষ্কাৰ কৰিছিল 1938 চনত লেজলো বিৰু নামৰ এজন ব্যক্তিয়ে। তেওঁ পেচাগতভাৱে এজন প্ৰুফ ৰিডাৰ আছিল। তেওঁ পাণ্ডুলিপিৰ ছপা হোৱাৰ পিছত কিতাপখন ছপা হোৱাৰ আগতে মাত্ৰাবিলাক সুধৰোৱাৰ তেওঁৰ কাম আছিল। এই কামবিলাক কৰাৰ কাৰণে তেওঁ তাত এটা পুৰণা ধৰণৰ কলম ব্যৱহাৰ কৰিছিল। এই কলমটো বাৰে বাৰে চিয়াহী দুৱাটত জিকাই থাকিব লাগিছিল আৰু যিটো তেওঁৰ পচন্দ হোৱা নাছিল। আৰু সেইবিলাক কৰি থাকোঁতে প্ৰয়োজনীয় নথিপত্ৰবিলাক লেতেৰা হোৱাৰ আশংকাও আছিল। লেজলৈ এনেকুৱা এটা কলম আৱিষ্কাৰ কৰাৰ কথা ভাবিলে যিটো বাৰে বাৰে চিয়াহীত তিয়াব নালাগে। সেই পুৰণা ফাউণ্টেইন পেন ব্যৱহাৰৰ দিনত লেজলো বীৰৰ মনলৈ অহা এনেকুৱা বলপেনৰ ধাৰণাটোক লৈ তেওঁৰ বন্ধুসকলে তাৎচিল্য নকৰাও নহয়। সকলো তাৎচিল্য কৰিছিল যদিও তেওঁ সেইবিলাকক লৈ মন কাণ দিয়া নাছিল। তেওঁৰ সাধনাত ব্ৰতী হৈ আছিল আৰু তেওঁ কেনেকৈ এটা ভাল পেন বনাব পাৰে তাৰ চিন্তা কৰি আছিল। আৰু তেতিয়াই তেওঁৰ মনলৈ ধাৰণা আহিছিল যে যদি সেই কলমটোৰ নিঠুৰ আগত এটা ষ্টীলৰ বল লগাই দিয়া হয় আৰু তাৰ চিয়াহীখিনি সামান্য ডাঠ কৰি দিয়া হয় তেতিয়াহ'লে কলমটো পূৰ্বৰ ফাউণ্টেইন পেনতকৈ বহুত ভালদৰে চলিব। আৰু সেই লেজলবীৰৰ ধাৰণাটোকেই আজিৰ দিনৰ আধুনিক বলপেনৰ মূল ভেটি বুলি কোৱা হয়। এই কলমবিলাক পূৰ্বৰ সেই চিয়াহীৰ দুৱাটত তিয়াই লিখিবলগীয়া কলমবোৰতকৈ তুলনামূলকভাৱে ভাল আছিল যদিও এই কলমবিলাক মানুহৰ মাজত সমাদৃত হোৱা নাছিল। কাৰণটো আছিল মানুহে ইয়াক ভালদৰে বুজিও পোৱা নাছিল আৰু ইয়াৰ দামো যথেষ্ট বহুত বেছি আছিল। তাৰ বাবে সৰ্বসাধাৰণৰ কাৰণে ইয়াক কিনাটো তেনেই কঠিন আছিল। এই কলমবিলাক মানুহৰ মাজত সমাদৃত কৰাৰ পাৰত দ্বিতীয় বিশ্বযুদ্ধৰ সেই পাইলটসকলৰ বহুতো অৰিহণা আছে। মাটিৰ পৰা বহু হাজাৰ ফুট উচ্চতাত চিয়াহীৰ পেন ব্যৱহাৰ কৰাটো তেনেই কঠিন আছিল। চিয়াহীৰ পেন ব্যৱহাৰ কৰিলে চিয়াহীবিলাক চতেৰত চিঠি পৰাৰ ভয় আছিল আৰু বায়ুসেনাই তেতিয়াই বলপেন ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিল, যাৰ ফলত লাহে লাহে সাধাৰণ জনতায়ো বলপেনৰ আৱশ্যকতাৰ কথা বুজি উঠিলে আৰু সকলোৱে লাহে লাহে বলপেনৰ ফালে ঠাল খালে আৰু আজি গোটেই বিশ্বতে বহুলভাৱে সমাদৃত হৈ উঠিছে বলপেন। এই ভিডিঅ'টোৰ সকলোখিনি তথ্য ইণ্টাৰনেটৰ পৰা সংগৃহীত। যদিহে কোনোবাখিনিত কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে দেখুৱাই দিয়ে যেন।